Hanya jati nari. কোন বাইরে আমি অটনো ভুয়া ই তো কমন্ডেট মানে যদি তো মানে সেনা লোক হয়ে আছে উপর গোট কাটে আমার নারী লোক মানে অসল ব্যবহার করা গতিকে আমি বেশি উপকৃত নিউজ লাইভৰ মুখ্য সম্পাদক অতনু ভূঞাই ফেচবুকৰ জৰিয়তে জাতত ধৰি আহোম যুৱতীৰ প্ৰতি যি অশালীন মন্তব্য দিছে তে অতনু ভূঞা এজন বিকৃত ৰুচিৰ লোকৰূপে গণ্য হৈছে। গতিকে আমি আজি পাঠ থাকোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ পাঠক আঞ্চলিক সমিতি, টাই আহোম ছাত্ৰ সন্থাৰ পাঠক আঞ্চলিক সমিতি, আছাম টাও কাউন্সিল, টাই আহোম সদৌ মহন নেওনাই বাইলুং সন্মিলনকে আদি কৰি সদৌ পাঠকবাসী ৰাইজে আজি তেওঁৰ গ্ৰেপ্তাৰৰ দাবীত তুৰন্তে গ্ৰেপ্তাৰৰ দাবীত আমি জোৰ সমণ্ডলেৰে প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। অতনু ভূঞা যিটো কৰ্তব্য ৰাখিলে অসমৰ আহোম যুৱতীসকলৰ কাৰণে, তেওঁ অকল অসমৰ যুৱতীসকলৰ কাৰণে ৰখা নাই, আহোমসকলৰ কাৰণে ৰখা নাই, তেওঁ এই বৈঠকটো অসমৰ সকলো নাৰীৰ কাৰণে ৰাখিলে। আৰু তেনেকুৱা ধৰণৰ মন্তব্য ৰখাৰ কাৰণে অতনু ভূঞাক অসমৰ পৰা নিউজ লাইভ চেনেলৰ পৰা তেওঁক বৰ্জন কৰিব লাগে। নিউজ লাইভ চেনেলৰ মুখ্য সম্পাদক অতনু ভূঞাই ডাঙৰে যিটো অসমীয়া যুৱতী তথা আহোম যুৱতী যিটো অশ্লীল মন্তব্য কৰিছে, সদৌ আহোম ছাত্ৰ সন্থাই এটা গণতান্ত্ৰিক আন্দোলন আৰম্ভ কৰিছোঁ আৰু এই আন্দোলন আৰু জংগী কৰিম বুলি হাতত লৈছোঁ। আমি জোৰ সমৰ্থন ইয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু এই আন্দোলন ইয়াতে ক্ষান্ত নাথাকিব আৰু যদি চৰকাৰ আৰু তেওঁ নিউজ চেনেলটোৱে নিজে যদি ব্যৱস্থা নকৰে তেতিয়াহ'লে এই আন্দোলন অব্যাহত থাকিব। গাঁৱে ভূঞে সকলোবিলাক সামৰি তীব্ৰতৰ ইয়াৰ তীব্ৰতৰ পৰা তীব্ৰতৰ কৰি তোলা হ'ব।